চাওঁতে চাওঁতে পদূলিৰ মুখত আহি পালেহি অসমীয়াৰ বাপতি কাষোন ৰঙালী বিহু। এতিয়া ৰঙালী বিহুক আদৰাৰ ব্যাপক প্ৰস্তুতি চলিছে সমগ্ৰ ৰাজ্যতে। আৰু গোৱালপাৰাৰ দৃশ্য নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাওক, গোৱালপাৰাৰ প্ৰতিখন বিপণীতে দেখিবলৈ পোৱা গৈছে বিহুৰ সামগ্ৰী, ঢোল পেঁপা গগনাকে ধৰি বিভিন্ন সামগ্ৰীৰে ভৰি পৰা পৰিলক্ষিত হৈছে। নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ জয় গণেশ মিউজিক ডিলাৰৰ পৰা দেখুৱাই আছোঁ এনেধৰণৰ যি বিহুৰ ব্যৱহৃত যি ঢোল পেঁপা গগনা দেখিবলৈ পোৱা যায়। এই গোৱালপাৰা চহৰৰ জয় গণেশ যি মিউজিক ডিলাৰত যি বিহুৰ সামগ্ৰী ক্ৰয় কৰিবলৈ ভিৰ কৰেহি প্ৰতিজন লোক। কিছুমান ইয়াত জয় গণেশ বিপণীৰ যি স্বত্বাধিকাৰী আছে কোনে কোনে কথা পাতিব বিচাৰিম। দাদা, বিহু আহি পালেহি, কি কি আনিছে? প্ৰথমে তো ধন্যবাদ আপোনাক নিউজ এইটিনক, আৰু দ্বিতীয় হ'ল গোটাই অসমবাসীক বিহুৰ শুভেচ্ছা জনালোঁ। আমাৰ ইয়াতে ঢোল আদি পেঁপা বাঁহী গগনা গোটাই সবেই পোৱা যায়। এতিয়া মোটামুটি আৰম্ভ হৈছে বিহুৰ বস্তু লোৱা, আহি আছে গ্ৰাহক, ভালেই চলি আছে মোটামুটি। কি দাম কেনেকুৱা দাদা বিহুৰ ঢোলবিলাক? সৰু ডাঙৰ আছে, আপোনাৰ বাঁহী আছে, সিংহৰ পেঁপা আছে? ধৰক সৰু ঢোল 350-400 সেনেকা, ডাঙৰ 1000-1200 আছে, 2000 আছে, 4500 আছে, 5000 আছে, ঢোল লৈ কথা সেনেকা, তাতে কাঠৰ ওপৰত কথা হয়। কেনেকৈ আছে? মোটামুটি চলি আছে আৰু কি, আহি আছে গ্ৰাহক। হয়, আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি জয় গণেশ মিউজিক ডিলাৰৰ পৰা দেখুৱাই আছোঁ বিহুৰ বিভিন্ন সামগ্ৰীৰে ভৰি পৰিছে, কিয়নো হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন লাগি সমগ্ৰ ৰাজ্যৰে দেখিবলৈ পোৱা গৈছে ৰঙালী বিহুক আদৰৰ ব্যাপক প্ৰস্তুতি। আৰু আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি জয় গণেশ যি বিপণীৰ পৰা দেখুৱাই আছোঁ এনে ধৰণৰ প্ৰতি বছৰে দেখিবলৈ পোৱা যায় বিহুৰ প্ৰাক্ষণ এনেধৰণৰ বিভিন্ন বিহুত ব্যৱহৃত ঢোল পেঁপা গগনা বাঁহী বিভিন্ন সামগ্ৰীৰে ভৰি পৰা পৰিলক্ষিত হৈছে। আৰু এই সামগ্ৰী ক্ৰয় কৰিবলৈ জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা গ্ৰাহক আহি ভিৰ কৰা পৰিলক্ষিত হৈছে। আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ। মই পুনৰ কৈছোঁ অসমীয়াৰ বাপৰি কাষোন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী, ৰাজ্যজুৰি চলিছে ৰঙালী বিহুক আদৰৰ ব্যাপক প্ৰস্তুতি। আৰু আমি দেখুৱালোঁ গোৱালপাৰা চহৰৰ যি জয় গণেশ বিপণীৰ পৰা দেখুৱালোঁ এনেধৰণৰ বিহুৰ সামগ্ৰীৰে ভৰি পৰা পৰিলক্ষিত হৈছে।